welcome to my YouTube channel. Aji Diwali, sokoloke Diwalir shubhechha janalo. Ahokson, aji amaro kichu Diwalir ayojon korisu. Amar ghorot ayojon bishesh nai, ene saki daki jolam kol gosh putisu, take okoman dekhao. Kenekoi ki potaisu, kenekoi ki korim. Sai thakokson, sokoloke video to. কলগছ পুতা হৈছে এনেকুৱা কয় কলগছ পুতা হৈছে গেটৰ সন্মুখত এইয়া ইহঁত দুজনে পুতিছে ইহঁত দুজনে কৰি আছে এইয়া ইয়াতে কৰি আছে ইহঁত দুজনে কৰিছে এইয়া আমাৰ কলগছ পুতা হৈছে এনেকুৱা কয় গেটৰ সন্মুখত কলগছ পুতা হৈছে ইয়াতো মই নোৱাৰোৱে মই নিজে আগতে কৰিছিলো ময়ো আজিলে মইতো নোৱাৰোৱে মই এক্সিডেণ্টৰ পিছত মইতো এখন লৈ ঘূৰিব লাগে এখন লৈ পেলাই মই থাকিব লাগে ইয়াতো কলগছ ৰোৱা হৈছে আজি দেৱালী দিনাখন অলপ বজাৰ কৰিবলৈ ওলাই আহিছোঁ দুইজনে ওলাই আহিছোঁ এয়া মোৰ লগত বা আছে বা আৰু মই ওলাই আহিছোঁ বজাৰ কৰি অকণমান কিছু দেৱালী বুলি আকৌ কিছু অকণমান বস্তু লাগে সেইকাৰণে বজাৰলৈকে আহিছোঁ এয়া মই গাড়ীত বহি আছোঁ বায়ে নামি গৈছে মই গাড়ীতে বহি আছোঁ যিহেতু মই খোজকাঢ়িব নোৱাৰোঁ এয়া মই আমি আহিছোঁ বেলতলা এইপিনে ইয়াতে বায়ে কিবা কাপোৰ চিলাব দিছে তাতে এইটো ৰাস্তা হ'ল আমাৰ মিনিটা কিটচেন চেনেলটো যে আছে মিনিটা কিটচেন মানে মিনি বাৰ ঘৰলৈকে যোৱা ৰাস্তা মই ভাবিছিলোঁ গাহৰি মাংসই দি মিনিটা বাৰ তাতে এসাঁজ ভাত খাম ফোন এটা কৰি পেলাই তাৰপিছত এইয়া আমি অলপ বজাৰ কৰিলোঁ এইয়া বজাৰ হয় এয়া আছে ইয়াতে কি আছে জানে চিকেন ড্ৰাই ফ্ৰাই আৰু এয়া কিবা কিবি চিপছ বিস্কুট চিস্কুট আছে ইয়াত তেল আছে আৰু ইয়াতে আছে ছাগলী মাংস আজিতো কচি খাম পেট ভৰাই দেৱালী বুলি এয়া আমাৰ চাকি জ্বলোৱাৰ হৈ আছে দেৱালীৰ চাকি ৰেডি কৰা হৈ আছে এইবোৰ চাকি আমাৰ জ্বলি আছে এইবোৰ চাকি জ্বলি আছে এইবোৰ চাকি জ্বলাম এয়া অলপ চলপকৈ আমাৰ ঘৰত দেৱালীৰ চাকি জ্বলোৱা গৈছে এয়া প্ৰতিবাৰ আমি যিহেতু কলগছ পুতোৱে এইবাৰো পুতা গৈছে দুডাল কলগছ গেটৰ সন্মুখত আৰু এনেকৈ কিছু অলপ চাকি জ্বলোৱা গৈছে ইয়াতো ময়ো কৰিব পৰা নাই একো সহায় গোটেইখিনি বায়ে কৰিছে এইখিনি বায়ে চাকিবিলাক জ্বলাইছে গোটেইখিনি প্ৰতি বছৰে জ্বলোৱা যায় এইবাৰ যিহেতু মোৰো ভৰি ভাঙায়ে এক্সিডেণ্ট হয় তাহে কৰিছে গোটেইখিনি এনেকৈ অলপ চলপকৈ এনেকৈ সজোৱা গৈছে দেৱালী বুলি